বেড়াছাড়া ভাঙি বেড়া খাম ভাই কি করছে বেড়া দিছে নাকি এই আলু আলু পুতছো শাকগুলা শাক পুতছো শাক শিখেছো গরু চোর কমে ফেলে বেড়া খান বেয়া করে ফেলছি পড়াশুনাটো শেষে হল চাকরি তাকরি কবাত চাবিয়ে এটা চাকরি লাগছিলে কি করবি এনেকে ৫০০ টাকা দিবি ঘৰৰ পৰা পিকনিক যাবলৈ ৫০০ টকা দিবি ঘৰৰ পৰা মাৰ বাই খেতছি কি কৰিবি পইচা পাতি নাই নিজৰো নাই কি কৰিম আৰু তাকে কি করিম কি নকরিম তাকে ভাবছো আজ ঘর যা আর একবার কিনা ভাববা লাগবো নহলে তো নহব ও ভাই যাও দি বহুত দেরি হল ১২টা বাজি গেল নাকি ১২টা বাজি গেল নাকি ভাত চান্দনে যা দে যাও দি যাও মও যাও যা দে যাবি ৫০০ টকা দিয়ে পিকনিক খাব যাব মাল ভাং খাব বেলেগ কাম নাই আৰু নৰা পিকনিক যাবা নৰা বুলি কৈছো নৰা ৫০০ টকা দিবা কাম কৰি একদম পথাৰ পৰা আহিছো কাম কৰি কাম কৰিছো ৫০০ টকা দিবা নৰা ৫০০ টকা হেল্ল' ক'ত আছা গুৱাহাটীত কেতিয়া আহিবি ঘৰত গধূলি লগতে গধূলি যাম দে তাৰে কাম এটা আছে যাম দে ফ্ৰী কম দে যাই পেলাই কৈ আছো যাই পেলাই কৈছো দে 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 মই মিছ কল দিবি আহি পেলাই ৫০০ টকা দিবা নোৱাৰে কুটনীতি বুদ্ধি আমি কাম দিম কিবা এটা কৰিম আৰু বুঢ়া লৈ গ'লে পথাৰত যাবা
বাপে কব এটা কথা থাকে যে গেল আজ এত দূর গিয়েছি 500 টাকা বলছিল কইছে না যে কে পিকনিক খাবার যাবো লাগে কুয়ে দোকান আচ্ছা বেশ চলে গেলে করবো কুয়ে দু আমি যাবো আমার ইচ্ছে যায় কি টাকা হয়েছে ওই জন্য পড়লো কথা হয় লাগে কি মূলক হয় যদি মানে একাদিন ধনী হয়ে যাবে উচ্চ একাদিন ধনী হয়ে যাবে কি বলবি বুদ্ধি দিয়ে পাবো মই আছো পুলিশত থানাত বোলে মোক কবে এই আমার জেল হ্যাঁ ওর ঘর দরে গেছি কম বয়সে তো তো জানো এরা তো কথাই কথা তো নিজে দেয়া বই দেখো আজকে তো গিনতি এসে আমার এক কেমন করে আবো দেয় যে যাও মই কালে পর কালি কালি বার আমি বহুত দিন হ্যাঁ যাবি যাবি হ্যাঁ হ্যাঁ যাবি গুড মেতা মোবাইল দিয়ে মাসা তৈরি কর কুনি তোর এই মাস তোর নাম্বার দিলে আজি নাম্বারটো ফোন কৰিছে আৰু ইয়াৰ নাম কি আছে ফৰেন মেডি হেল্ল' কোনে ক'ৰ পৰা ক'লে হেল্ল' হয় মই বেংকৰ পৰা কৈছিলোঁ ষ্টেট বেংকৰ পৰা কি বুলি কয় আপোনাৰ এটা আপুনি এটা আপোনাৰ যিটো একাউণ্ট নম্বৰ হয় এইটোত এটা লটাৰী দিছে এটা আপোনাৰ 50,000 টকা সোমাইছে এইটো আপুনি ল'ব বিচাৰে নেকি এই কি কয় ভাইটি তুমি ষ্টেট বেংকৰ পৰা কৈছা ন অঁ ইমান টকা মোৰ বেংকতে নাই 50,000 ভাইটি এই কেন লাগে বুলি কওঁ এই লাগু অঁ হয় আপুনি যদি বিচাৰে আপোনাৰ সেই লাগিব আপোনাৰ যে একাউণ্টছৰ বহীটো আছে বহীটো যেতিয়া নাম্বাৰটো আছে একাউণ্ট নাম্বাৰটো গোটেইকেইটা দিব লাগিব আপুনি এটা কাম কৰক আপুনি একাউণ্টছৰ বহীটো গোটেইকেইটা নাম্বাৰকেইটা গোটেইকেইটা দি দিয়ক একাউণ্টছ নাম্বাৰ লাগে আজিকালি অলপ ভয় লগা হৈছে ৰ কি ঘটনা হৈ আছে এইগিলে অঁ আপুনি আপুনিতো মই ষ্টেট বেংকৰ পৰা কৈছোঁ আপোনাকতো আপোনাৰ নামটো মই কৈ দিছোঁ ন মইতো ষ্টেট বেংকৰ নাম আপোনাৰ নামটো নাজানিলোঁ হয় আপোনাৰ 50,000 টকাটোতো মইতো খাই দিব পাৰিলোঁ ডাইৰেক্ট খাই দিব পাৰিলোঁ ন আপোনাকতো আপুনি পাই যাব আপোনাৰ একাউণ্ট নম্বৰটো কৰি লাগবই মানে দিয়া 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 এই মোৰ মুখতে মুখস্থ আছে ৰবা 3 2 অঁ লাষ্টত 9 8 ন অঁ ঠিক আছে আপোনাৰ আপুনি 24 ঘণ্টাৰ ভিতৰত আপোনাৰ যিটো মোবাইল নম্বৰ দিয়া আছে ন মোবাইলত মেছেজ যাব আপুনি 50,000 টকাটো সোমাই যাব আপোনাৰ আপোনাৰ একাউণ্ট নম্বৰটো কৈ দিবচোন মই আপোনাক চাই দিব পাৰিম
হয় হয় পাইছো। আপোনাৰতো ইয়াতেতো একাউণ্টছ বেলেঞ্চ এতিয়া নীল দেখাই আছে। কি কয়? হয়, যোৱাকালি আপোনাৰ একাউণ্টৰ পৰা 10,000 টকা এটা কাটা গৈছে। কোনে? এইটোতো এতিয়া ক'ব পৰা কোনো চিষ্টেম নাই, আপোনাৰ পৰা এতিয়া বেলেঞ্চ নীল দেখাই আছে। হয়, এইটোতো এইবিলাক পোৱা নম্বৰ। আপুনি এইটো নম্বৰত ফোন কৰি চাইছিলে? অঁ চাইছোঁ চাইছোঁ। ফোন লাগিছে যে নাজানো? নাই নাই, বিজি দেখাই আছে। সেইটো এইবিলাক এইবিলাক নম্বৰ ফোন কৰিব নালাগে, আৰু আপোনালোকে এইবিলাক একাউণ্টছ নম্বৰ অ'টিপি চিটিপি দিব নালাগে। এইটো এইটো ভুল কাম কৰিছে। এইটো পইচাটো আপুনি আৰু ঘূৰাই নাপাব, এইটো কাটি লৈ গৈছে। হয়, ঠিক আছে দিয়ক। দেখিছে নাই এইবিলাক কি ক্ষতি হৈ গ'ল? সেইকাৰণে আপোনাক কাকো একাউণ্ট নাম্বাৰ কাৰ্ডৰ নাম্বাৰ এইবিলাক নিদিব। যোৱাকালি এটা আমাৰ ইয়াতে ওচৰতে হৈছে, ফোন কৰিছে নাম্বাৰটো কি বুলি কয় অ'টিপিটো দিছে, 10,000 টকা এটা লৈ গৈছে। চ' বিদ্যুতৰ মানুহ এইবিলাক ধৰণৰ কাম আপোনালোকে নকৰে, নহ'লে ইয়াৰ দ্বাৰা একে গতি হ'ব। চ' যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব আৰু যদি শ্বেয়াৰ কৰিব, আৰু যদি কিবা ভুল হৈছে বা আৰু ভাল হ'ব লাগিছিলে কমেণ্টত দেখি দিব। ঠিক আছে, চেনেলটো চাবস্ক্রাইব কৰিব।